নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্রুত সংবাদ মৰিনিৰ পৰা নিখোজ হোৱা দুই ছাত্ৰীক অপহৰণত বিহাৰত উদ্ধাৰ কৰিলে পৰিয়ালৰ লোকে বেংগালুৰুৰ পৰা আহি থকা অৱস্থাত উদ্ধাৰ কৰিছে ছাত্ৰী দুই গৰাকীক আৰক্ষীৰ পৰা তিনিমান সহায় নাপালে বুলি খুব প্ৰকাশ অভিভাৱকৰ মুখ্যমন্ত্ৰী হেউ সংকেতলৈ অপেক্ষা হেউ সংকেত পালে অগপ যোগ দিব ছিদ্দিক আহমেদে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী নিলম্বিত বিধায়ক ছিদ্দিক আহমেদৰ স্বীকাৰোক্তি নিউজ 18 দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ চাৰিবাৰৰ বিধায়কৰ এক্সক্লুচিভ সাক্ষাৎকাৰ কংগ্ৰেছৰ কথাৰ সাগৰত পেলাই দল এৰিবলৈ সাজু হৈছে আব্দুল ৰচিদ মণ্ডল বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ দাবী অগপ যোগ দিব শীঘ্ৰে পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলে দল ত্যাগৰ বাতৰি অস্বীকাৰ কৰিলে আনহাতে আব্দুল ৰচিদ মণ্ডলে গোসাইগাঁৱত জব্দ প্ৰায় 3 কোটি টকাৰ গাঞ্জা এখন 10 চকীয়া ট্ৰাকৰ গোপন চেম্বাৰৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ গাঞ্জাখিনি ট্ৰাকখনৰ চালকসহ 3 জন আটক আৰক্ষী পিতৃৰ আকস্মিক বিয়োগৰ পিছত দিশহাৰা এটি 5 বছৰীয়া শিশু এফালে পিতৃৰ মৃত্যু শোক আনফালে মানসিকভাৱে অসুস্থ মাতৃৰ মঙলবাৰে মাজুলীৰ ভকত চাপৰিৰ 1 নম্বৰ পদুমগাঁৱত গড় আক্ৰমণত মৃত্যু সাৱটিছিল নিৰৱৰ পিতৃ পদ্মধৰ ভেৰুৱাই পিতৃৰ আকস্মিক বিয়োগৰ পিছতে এতিয়া কণমানী সন্তানটিয়ে ল'বলগীয়া হৈছে সমস্ত দায়িত্ব তিতাবৰত বিদ্যুৎস্পৃষ্ট হৈ নিহত শক্তি বিভাগৰ কৰ্মচাৰী নিহত লোকজন টেকেলা গাঁৱৰ ৰাজীৱ দত্ত কিন্তুৰীয়া বৰষুণৰ মাজতে বিদ্যুতৰ খুঁটাত উঠিছিল কাম কৰি থকা অৱস্থাতে বিদ্যুৎস্পৃষ্ট হৈছিল কৰ্মচাৰীজন শক্তি বিভাগৰ স্থায়ী কৰ্মচাৰী আছিল ৰাজীৱ দত্ত নগাঁৱত উংগত উঠিছে কংগ্ৰেছৰ প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত ৰকিবুল হুছেইনৰ বিৰুদ্ধে নগাঁৱৰ ৰাজীৱ ভৱনত একাংশ কংগ্ৰেছৰ পোষ্টাৰিং ৰকিবুল হুছেইনক কৌৰৱ সঁচালে অভিমন্যু সঁচালে গৌৰৱ গগৈ ধুবুৰীৰ পিছত নগাঁৱত ৰকিবুল হুছেইনৰ বিৰুদ্ধে হৈছে পষ্টাৰিং নগাঁৱত প্ৰায় চূড়ান্ত হৈছে গৌৰৱ গগৈৰ প্ৰাৰ্থিত্ব প্ৰাৰ্থিত্বৰ বাবে আবেদন জনাইছিল ৰকিবুল হুছেইনে নগাঁৱত প্ৰাৰ্থিত্বৰ আশা এৰা নাই আনহাতে বৰ্তমানৰ সাংসদ প্ৰদীপ বৰদলৈও তলি ফুটা নাৱৰ দৰে হৈছে কংগ্ৰেছ দলৰ অৱস্থা ইজনৰ পিছত সিজন নেতা বিধায়ক ৰকি গৈছে কংগ্ৰেছ দলৰ পৰা নাৱৰ ফুটা বন্ধ কৰিবলৈ চেষ্টা কৰি নিষ্ফল ভূপেন বাহিনী প্ৰতিবাদী কৃষকৰ আজি কলা শুকুৰবাৰ পালন কৃষকৰ দিল্লী চালো মিছিলৰ মাজতে খনৰী সীমান্তত এগৰাকী প্ৰতিবাদী কৃষকৰ মৃত্যুত এই সিদ্ধান্ত 26 ফেব্ৰুৱাৰী প্ৰতিবাদী কৃষকৰ ট্ৰেক্টৰেৰে দিল্লী চালো অভিযান আই পি এলৰ প্ৰথম 21খন মেচৰ সূচী ঘোষণা 22 মাৰ্চত চেন্নাই ছুপাৰ কিংছ আৰু ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ মাজত প্ৰথমখন মেচ সাধাৰণ নিৰ্বাচনৰ সূচী ঘোষণাৰ পিছতে নিৰ্ধাৰণ কৰা হ'ব পৰৱৰ্তী খেলৰ সূচী উচ্চতম ন্যায়ালয়ৰ চৌহদ দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে আয়ুষ হলিষ্টিক ৱেলনেছ চেণ্টাৰ উদ্বোধন কৰে আৰু এই অনুষ্ঠানত আয়ুষ বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু আয়ুষৰ ৰাজ্যিক মন্ত্ৰী ডঃ মঞ্জু পাৰা মহেন্দ্ৰ ভাইও উপস্থিত থাকে অনুষ্ঠানত উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলো উপস্থিত থাকে আৰু এই উপলক্ষে আয়ুষ হলিষ্টিক ৱেলনেছ চেণ্টাৰ বিশেষজ্ঞ সেৱা প্ৰতিষ্ঠা কাৰ্যকৰী আৰু প্ৰদান সন্দৰ্ভত এখন বুজাবুজি চুক্তি উচ্চতম ন্যায়ালয় আৰু সৰ্বভাৰতীয় আয়ুৰ্বেদ প্ৰতিষ্ঠানৰ মাজত স্বাক্ষৰিত হয় যোৰহাট সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব দেৱব্ৰত শইকীয়া বিৰোধী দলপতিৰ পদ এৰিব দেৱব্ৰত শইকীয়াই নাজিৰা বিধানসভা সমষ্টিৰ বিধায়ক হৈ আছে শইকীয়া কংগ্ৰেছৰ বিধায়িনী দলৰ নেতা হোৱাৰ দিশে আগবাঢ়িছে ভৰত নৰ নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত নৰ 10 এপ্ৰিলৰ পূৰ্বে ৰাজ্য লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা ৰাজ্য চৰকাৰে 5 আৰু 10 এপ্ৰিলত দুটা পৰ্যায়ৰ নিৰ্বাচন পতাৰ বাবে নিৰ্বাচন আয়োগক অনুৰোধ জনাইছে 11 মাৰ্চৰ ভিতৰত সকলো চৰকাৰী কাৰ্যসূচী সমাপ্ত কৰাৰ বাবে সংশ্লিষ্ট সকলোকে আহ্বান জনোৱা হৈছে 12 মাৰ্চত দেশৰ সাধাৰণ নিৰ্বাচনৰ দিন ঘোষণা আছে পূৰ্ণ সম্ভাৱনা লামডিঙত আৰক্ষীয়ে এনকাউণ্টাৰত আহত ড্ৰাগছ বেপাৰী আব্দুল আলী বাও ভৰিত গুলী লাগিছে আব্দুল আলী উৰফে আবুল হুছেইনৰ বুধবাৰে ড্ৰাগছ সৰবৰাহকাৰীটোৰ বিৰুদ্ধে অভিযান চলাবলৈ যাওঁতে আক্ৰমণ কৰিছিল আৰক্ষী গুলীবিদ্ধ ড্ৰাগছ সৰবৰাহকাৰী আব্দুল আলীক লামডিং চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে যোৰহাটত এটা শিখৰৰ পেকেটক কেন্দ্ৰ কৰি লগা যুঁজৰ এই যুঁজ ভাঙিবলৈ গৈ আহত হ'ল এগৰাকী মহিলা দুজন যুৱকৰ মাজত সৃষ্টি হোৱা কাজিয়া ভাঙিবলৈ গৈ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে বলি হ'ল গুৰুলা গুৰুল প্ৰহাৰৰ বন্তী বৰুৱা নামৰ এগৰাকী মহিলা আৰু মহিলাগৰাকী যোৰহাটৰ পুলিবৰৰ ৰৌমাৰী গাঁৱত এই ঘটনাত আহত হৈছে জে এম চি এইচত সম্প্ৰতি চিকিৎসাধীন বুধবাৰে নিশা ভাওনাৰ আখৰা চলিতে এটা পেকেটক কেন্দ্ৰ কৰি দুজন যুৱকৰ মাজত আৰম্ভ হৈছিল তৰ্ক বিতৰ্ক কাজিয়া নকৰিবলৈ উপদেশ দিয়া বন্তি বৰুৱা নামৰ মহিলাগৰাকীক এজন যুৱকে লোহাৰ ৰডেৰে আক্ৰমণ কৰে পদ্ম হাজৰিকা ওৰফে কাৰ্তিকৰ বিৰুদ্ধে পুলিবৰ থানাত গোচৰ দিছে মহিলাগৰাকীৰ পৰিয়ালে বাজপেয়ী ভৱনত বিজেপিৰ যোগদান কাৰ্যসূচী পুনৰ বিজেপিৰ যোগদান শংকৰ প্ৰসাদ ৰাৰ আপৰ নেত্ৰী মাছুমা বেগমৰ স্বামীয়েও কৰিলে বিজেপিৰ যোগদান লোক সমৰ্থকক লগত লৈ বিজেপি যোগদান কৰিছে বাবুল চহৰীয়াই গুৱাহাটীৰ 42 নম্বৰ ৱাৰ্ডৰ পাৰিষদ মাছুমা বেগম ছয় জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়া এতিয়াও কেন্দ্ৰীয় চৰকাৰৰ বিবেচনাধীন হৈ আছে মন্ত্ৰী গোটৰ কমিটীয়ে চূড়ান্ত প্ৰতিবেদন দিব পৰা নাই কেন্দ্ৰক আলোচনাৰ বাবে সীমাবদ্ধ হৈ আছে আলোচনাতে আহোম মৰাণ মটক চুতীয়া কোচ ৰাজবংশী আৰু চাহ জনগোষ্ঠীৰ জনজাতিকৰণৰ গোটেই বিষয় বিধায়ক ভৰত চন্দ্ৰ নৰহৰ প্ৰশ্নৰ উত্তৰ বিভাগীয় মন্ত্ৰী ৰণোজ পেগুৱে বিধানসভাত সদৰি কৰিলে এই কথা
ব্যাপক বিতর্ক আর চর্চার মাজতে কেবাখনো রাজ্য সম্পন্ন হয়েছে লোকসভা নির্বাচনের আসন বুঝাবুঝি দিল্লি হারিয়ানা গোয়া উত্তরপ্রদেশ আর গুজরাটত আসন বুঝাবুঝি চূড়ান্ত করেছে বিরোধী দলে দিল্লির সাতখন আসনের ভিতর চারিখন প্রতিদ্বন্দ্বিতা করব আম আদমি পার্টিয়ে দিল্লির তিনিখন আসন এড়ি দিয়া হয়েছে কংগ্রেসত আপে দক্ষিণ দিল্লি উত্তর পশ্চিম দিল্লি পশ্চিম দিল্লি আর নতুন দিল্লি সমষ্টির প্রতিদ্বন্দ্বিতা করার বিপরীতে কংগ্রেসে প্রতিদ্বন্দ্বিতা করব চান্দনিচক উত্তর পূব দিল্লি আর পূব দিল্লি সমষ্টি হারিয়ানার দহটা সমষ্টির ভিতর নটা সমষ্টিতে প্রার্থিত্ব দিব কংগ্রেসে আপে এটা সমষ্টি দিব প্রার্থিত্ব আনহাতে গুজরাটত কংগ্রেসে দুটা সমষ্টি এড়ি দিছে আপ উত্তর প্রদেশত সমাজবাদী পার্টির সঙ্গে হওয়া বুঝাবুঝি মর্মে কংগ্রেসে প্রতিদ্বন্দ্বিতা করব সতেরোটা সমষ্টি এপিএসসি প্রারম্ভিক পরীক্ষার দিন হয়েছে সলনি সতেরো মার্চত হব এপিএসসির প্রারম্ভিক পরীক্ষা ষোল মার্চত পরীক্ষা অনুষ্ঠিত হওয়ার কথা আছে একটা দিনতে আছে স্টেটর পরীক্ষা আসুয়ে দিন সলনি করবলে জানাইছিল আবেদন বোকাখাটৰ বৈদ্যহস্তীৰ আক্ৰমণত লীলা তাঁতি নামৰ এগৰাকী শ্ৰমিকৰ মৃত্যু ডলামৰা পাহাৰত খৰি কাটি থকা অৱস্থাতে বৈদ্যহস্তীয়ে আক্ৰমণ কৰিলে লীলা তাঁতি ঘটনাস্থলীত ডলামৰা বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ বনকৰ্মী উপস্থিত ঘটনাস্থলীত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে সমাগত নির্বাচনত যুঁজ দিয়ার বাবে কঁকালত তগালি বাঁধিছে কংগ্রেসে কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা গৰ্জন মুছাহাৰী নামৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃবৰ্গ এইবাৰ নিৰ্বাচনত কংগ্ৰেছ দলে গেৰিলাৰ দৰে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব পাৰে বুলি প্ৰাৰ্থী গৰ্জন মুছাহাৰীয়ে মন্তব্য কৰে ধেমাজিৰ কাছাৰী ময়দানত বিষম বসুন্ধৰাত উপনয়নৰ ভূমি পট্টা বিতৰণ কাৰ্যসূচী শুভাৰম্ভণি কৰিলে ধেমাজি বিধানসভা সমষ্টিৰ 12,510 জন আৰু জনা বিধানসভা সমষ্টিৰ 13,437 গৰাকী খিলঞ্জীয়া ভূমিপুত্ৰ প্ৰদান কৰিলে ভূমি পট্টা ধেমাজি জিলাত ৰাজ্যৰ ভিতৰতে সৰ্বোচ্চ 38,123 জন লোকৰ ভূমিৰ অধিকাৰ নিশ্চিত হৈছে সিমেন চাপৰিৰ এছ বি বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আনুষ্ঠানিকভাৱে ভূমিৰ পট্টা বিতৰণ কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ট্ৰাইবেলসকলৰ উপৰি মৰাণ মটক আৰু জনজাতি লোকসকলক মাটিৰ পট্টা দিয়াৰ সিদ্ধান্ত কেবিনেটত লোৱা হৈছে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে বসুন্ধৰা 3.0ৰ অধীনত চাহ জনজাতি আদিবাসী জনজাতি লগতে গোৰ্খাসকলক তিনিটা প্ৰজন্মৰ পৰিৱৰ্তে পোনে পোনে পট্টা দিব লগতে ভূমিলেখ নোহোৱা গাঁওসমূহকো এবছৰৰ ভিতৰত চৰকাৰী মাটিৰ পট্টা দিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় এজমালি পট্টাৰ ক্ষেত্ৰতো কথা বতৰা পাতি ভাগ ভাগ কৰি দিব বসুন্ধৰা 3.0ৰ অধীনত শীঘ্ৰে অসমৰ পৰা মাটিৰ দালাল নিচিন্ন হ'ব ভূমি পট্টা বিতৰণ কাৰ্যসূচী ক'লে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 3, 4, আৰু 5 মাৰ্চৰ ভিতৰত লাখপতি বাইদেউক ফৰ্ম জমা দিবলৈ কৰিলে আহ্বান কিছুদিনৰ ভিতৰতে আৰম্ভ হ'ব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনিৰ ইণ্টাৰভিউ 45 দিনৰ ইণ্টাৰভিউৰ কাম সম্পূৰ্ণ কৰিবলৈ আয়ুক্তক আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলকো প্ৰধানমন্ত্ৰীয়ে ইনচুৰেঞ্চ কাৰ্ডৰ যোগেদি 2,00,000 টকা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে গহপুৰৰ ব্ৰহ্মাচনৰ মহেন্দ্ৰপুৰত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনাত হিতাতে মৃত্যু এগৰাকী মহিলাৰ অচিনাক্ত বাহনৰ খুটাত মৃত্যু ঘটিছে তজ হাজৰিকা নামৰ মহিলাগৰাকীৰ ৰাস্তা পাৰ হ'বলৈ লওঁতে এই দুৰ্ঘটনা সংঘটিত হয় আত্মসহায়ক গোটৰ আবেদন পত্ৰ জমা দি ঘৰলৈ উভতাৰ বাটত এই দুৰ্ঘটনা ৰঙিয়া উদিয়ানত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুওৱা ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে বাগৰি পৰি যাত্ৰীবাহী মেজিক বাহন দুৰ্ঘটনাটোত শিশু মহিলাসহ 13 জন আহত হৈছে অভিযোগ অনুসৰি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ট্ৰেক্টৰ আৰু ডাম্পাৰৰ পৰা বালি পৰি পিছল হোৱাৰ বাবে এই দুৰ্ঘটনা সংঘটিত অসমৰ 5টা প্ৰকল্পত এন বি ডব্লিউ এলৰ অনুমোদন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কৰিডৰৰ নিৰ্মাণ কাৰ্যত অনুমোদন নাৰেঙ্গী কুৰুৱা দলংকে ধৰি গুৱাহাটী ৰিং ৰোড প্ৰকল্পত অনুমোদন দীপৰ বিল ৰেলৱে কৰিডৰ 13.31 হেক্টৰ ভূমিত অনুমোদন পুনৰ বতৰ দিন আজমলৰ বিস্ফোৰণ কংগ্ৰেছৰ বহু বিধায়ক এ আই ডি এফলৈ আহিব বুলি কৰিলে আজমলে মন্তব্য কংগ্ৰেছ এতিয়া শেষ হৈ গ'ল সকলো কংগ্ৰেছী মুখ্যমন্ত্ৰীৰ পেইড চাৰ্ভেণ্ট বুলি মন্তব্য কৰিছে কটাক্ষ আজমলৰ ৰাজ্য বিৰোধী মঞ্চ বুলি একো নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য বতৰ দিন আজমলৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিশেষাধিকাৰ ভংগৰ অভিযোগ বিধানসভাত মুখ্যমন্ত্ৰীয়ে তথ্যহীন কথা কোৱাৰ অভিযোগ কলেজত নামভৰ্তিক লৈ তথ্যহীন কথা কোৱাৰ অভিযোগ তথ্য সহকাৰে মুখ্যমন্ত্ৰীয়ে কথা কোৱা নাছিল বুলি অভিযোগ আনিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিজেপিয়ে পদুমফুল নহয় দলৰ প্ৰতীক হিচাপে লওক বুলডোজাৰ এই কটাক্ষ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ বুলডোজাৰ চলাই বিজেপিয়ে গৌৰৱ অনুভৱ কৰিছে বুলি উল্লেখ কৰি কংগ্ৰেছৰ সাংসদজনে ক'লে পদুমৰ প্ৰতীক লোৱা বিজেপিয়ে অসম মধ্যপ্ৰদেশ সকলোতে চলাইছে কেৱল বুলডোজাৰ এইচ এছ পৰীক্ষা চলি থকাৰ মাজতে গুৱাহাটীত ঘটি গ'ল অঘটন চি বি এছে প্ৰথম পৰীক্ষাৰ দিনটোতে চৰম সিদ্ধান্ত ললে এজন ছাত্ৰই বেলতলাৰ চন্দ্ৰনগৰৰ ফ্লেটত উদ্ধাৰ ডি পি এছৰ ছাত্ৰৰ মৃতদেহ ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছিলে ময়ূৰ গোস্বামী নামৰ ছাত্ৰজনৰ মৃতদেহ দশম শ্ৰেণীৰ পৰীক্ষাত সমগ্ৰ দেশৰ ভিতৰতে পাইছিলে ভাল নম্বৰ
Urbaki and Clever flat number a hot do it to her whistle subrozen or today. A chunk caretaker of hotel flat to the Kole Bahabaku is in Murre, Wahuti, rumor Dorja Bonta was a price caretaker Johnny, piece of flat to Napotaruki, Dwarfani, Lomitoka, Bosa to Tarkurisil, Ritode, Hunt to Kau Tarkurise, Kutapura. Susan Noto, Miss You Papa will be kit for Gose Murre, Kisubasa Purbe, Mr. Hotisil Murgosamir, Matri, Bissonat Sariani, Honsabalis and manager Murra Pizzi. Peter Hotel Bissonat Sariel Taka Murra Batri, Majahoma, Bissonatra, Guatilo, Hajuaku. Johonibari Guati, Flatopra, Bissona, Sarilo, Gusil, Mora Petri, or Subria, Janomati, Kitabamate, Takisil, Midhavi, Saprozan, Murusami, Atmohon, or Doreta, Suranto, Pot at a Pasilla, Cotona, Homogra, Beltalan, Solot, of course, Satellite. Guati Dutakra is a book of Prohanan in Wasatri, Horabra, Ula, Hinari Hobrakari, Hatot Borisan, Satrikoraki, Jalubari, Protome, Hikazuli, Nia, Poricolpona, Borisan, Satrikoraki, Tarpis, Kerala, Lunia, Asil, Poricolpona, Dustos, Sakura, Mofida, Hatunamor, Egoraki Muhilak, Atopuris, Aroki. Guati Dampar, Dorotmas, Abdiha, Grabara, Tibrobiki, Dampar, Kunda, Titanic, Jodor, Hatika, Aroki, Jondokoris, Dampar, Hon, Rito, Luke, Jonah, Borisa, Utahuana, Italy. Ohaate April or Polyloki Hobo Bossor, Procom to Hujabrahon, Sari Contapo, Dihomosolibo, Punograph, Hujabrahon, Mexico, Procom Polyloki Hobo, Hujabrahon, Yabisar Bissor, Utor, Aruku, Plan, Toraka Hod, the Shaman Hobo, Imohatakotin, Purikotana. Guati, GRP original, Job the Kora, who is a knuckle phone, Rasan Express Opera, Job the Kurisan Knuckle Hunkini, Chakanda Dompoti, among the brand is Selehunkini, Chakanda Hunkini Lojo, Abostate, Guati Rail Station, or Job the Kurisaroki. Bisonat Sariyali Bamga to Kaboho, Drukotoda, Bamga, Sarinumbor, Warder, Dampar, or Sapatita, Mitu, Ejana, Mitalujan, Bisoji, Das, Borohovar, Nortova, Baki, Dampar, Kontolo, Buhigo, Walakunamara, Folote, Handyman, Bisoji, Das, or Mitu Hote. Nagaland, NSC, and I am on Netagulia, Hotia, Nizbahogri Hote, Kampai, Konyako, Gulia, Hotia, Urbe, NSC, and KY, Gutor, Kedarasil, Kampai, Hotia, and Dokle, Montula, Sapa, Kitchen, I Portantar, Kitchalaporan, Hotiakari. Mohanaguri Guwahati Jyotinagar Surikanda Adhibakta Bikas Tati Bahagriha Sure Salale Obhijan Kharkunu Nathakar Hujuk Loi Grill Bhangi Sure Salale Lutpat Alankar Haha Nagadhan Nile Luti Jyotinagarar Hurabhi Pathar Griha Number 4 Te Surikanda Sanmari Thana Desahar Bhuktobhogi Poriyalor Mankasara Dhar Bangla Himanta DSF Guli Nihato Hoise Ejon Surang Goru Harbora Kari Gulit Titate Nihato Hua Surang Goru Harbora Kari Tu Mankasara Thanar Elekar Zarkukumara Onsolor Shahinur Islam Nika Bangladesh Kole Surang Goru Harbora Har Somoyote DSF Guli Salona Korat Mrityu Ghote 21 Bosoriya Jubokjon 26 Bosoriya Jubokjon Nihato Harbora Kari Tu Pora Jobdo Kora Hoise Duta Koi Surang Goru Torchlai Daru Mas Mara Kichu Samagri Itimoddhe Amarotor Porikhar Babe Dhuburi Loi Preron Korise Shahinur Islam Mrityote Hotola Kendro Kori Kukurmara Onsolot Tibro Sanchondo Kor Usura Mathematics Suranta Porikha Nagal Jogan Hoi Nilambita Hoise Adhyaksha Kasar College Adhyaksha Dr. Siddhartha Shankar Nath Nilambit Korise Shiksha Bibhage Porikha Grihot Atmiyog Jogan Dhorisil Nagal Oho Mohabidyaloy Shiksha Santhai Dr. Siddhartha Shankar Nathor Biruddhe Kothor Byabostha Grohonor Babe Smarok Patra Rakhil Korisil Uccho Shiksha Sanchalok Iyar Bisote Uccho Shiksha Sanchalok Nilambit Korisil Mohabidyaloy Adhyaksha Goraki Congress of এটা পসাল আছে এই আলুটোৱে গেলা আছে কংগ্রেস নাম লবলে অস্বীকার কৰা আলুটো মধ্য অসমৰ বুলি ইংগিতি বিশ্ব মন্তব্য কৰিলে বিজেপি বিধায়ক জ্যোতি কৰ্মীয়ে মই কংগ্রেছৰ ফকা সময়তো এই আলুটো আছে বুলি মন্তব্য বিধানসভাত শাসকীয় পক্ষৰ হৈ কৈছিল কমলাক্ষ দে প্ৰকাশ হয় বিৰোধী সদন ত্যাগৰ সময় দুলাই যোৱা নাছিল কমলাক্ষ বিধানসভাত চৰকাৰক প্ৰশংসা কৰিছিল কমলাক্ষ প্ৰকাশ হয় বিধানসভাৰ ভিডিঅ ক্লিপ সংলগ্ন কৰি আজি বিধানসভাৰ অধ্যক্ষক আবেদন কৰাৰ কথা কংগ্রেছ কংগ্রেসের বিধায়ক জাকির হোসেন সিগদারক সিআইডি দিছে সমন কাইলৈ সিআইডি কার্যালয় জাকির হোসেন সিগদারক হাজির হবলৈ নিৰ্দেশনা দিয়া হৈছে অৰ্থাৎ আজি পূৰবাৰে পুৱা 11:30 বজাত হাজির হব লাগিব কংগ্রেসের বিধায়কজন বকিষ্ট থানা দুৰ্জুবা গুছৰ ভিত্তিতে সমন জাৰি কংগ্রেসৰ ন্যায় যাত্ৰা সময়ত আইন ভংগৰ অভিযোগত 23 জানুৱাৰীত বকিষ্ট থানা দুৰ্জু হৈছিল গুছৰ কংগ্রেসৰ খহনীয়াক লৈ প্ৰতিক্ৰিয়া ৰেকিবুদ্দিন আহমেদৰ কংগ্রেসৰ আন্দোলনলৈ নাজা আৰু এজন বিধায়ক ভাৰতীয় জাতীয় কংগ্রেছৰ কোনো কি কৰিব নোৱাৰে বিজেপিৰ পুঞ্জপ এনেকৈ মিডিয়াত এজেন্টৰ সৃষ্টি হৈছে বুলি মন্তব্য বিধায়কজন মানৱ ৰাষ্ট্ৰীয় উদ্যানত এখিনিয়া গৰৰ মুক্ত বিচৰণে আমোদ দিছে পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহবাৰী মঠংগুৰি সংযোগী পথত পৰ্যটকৰ কিছু সময়ৰ বাবে আমোদ দিলে দুটাকৈ গৰে মানৱৰ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হৈছে গৰৰ মুক্ত বিচৰণৰ নান্দনিক দৃশ্য হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার প্রশ্নকাকতর বিসঙ্গতি প্রসঙ্গত উত্তাল সদন প্রশ্নকাকতর বিসঙ্গতিক লৈ সদনত বিরোধীৰ সভা স্থগিত প্রস্তাব বছৰ দুটা পরীক্ষা সঠিকভাৱে সম্পন্ন কৰিব নোৱাৰে বুলি চৰকাৰৰ তীব্ৰ কটাক্ষ কৰিলে বিৰোধীয়ে
এটা পরীক্ষা সুচাৰুৰূপে অনুষ্ঠিত কৰিব নোৱাৰা শিক্ষা বিভাগ আৰু অসম চৰকাৰৰ ক্ষমা খোজাৰ দাবী বিধায়ক অখিল গগৈ শিক্ষামন্ত্ৰীৰ পদত্যাগৰ দাবী কৰি যিখন চৰকাৰে নকলৰ বিৰুদ্ধে আইন আনিব পাৰে সেইখন চৰকাৰে কিয় সঠিকভাৱে পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰে বুলি কৰিলে তীব্ৰ কটাক্ষ বিধায়কজনে নিকা পরীক্ষা অনুষ্ঠিত করার ব্যর্থ হয়েছে সরকার নিরাপদভাবে পরীক্ষা অনুষ্ঠিত করব নোৱাৰা সরকার দিন সুরক্ষিত নহয় শিক্ষার্থী মন্তব্য করেছে এআইডিএফর বিধায়ক আমিনুল ইসলামে কংগ্রেসত এতিয়া রকি ফৈদৰ আধিপত্য চলিছে বিরোধী দলপতিয়ে বিচরা ধরনে কংগ্রেসত কোনো সিদ্ধান্ত নহয় বিরোধী দলপতির অসন্তুষ্টি আছে বাবে হয়তো কংগ্রেস বিধায়িনী দলত বৈঠকত উপস্থিত থাকা নাই মন্তব্য করেছে বিধায়ক কমলাক্ষ দেৱকাষ্ট কংগ্রেস দলত কোনো সংঘাত নাই কিছু ব্যক্তিগত কামৰ বাবেহে চি এল পি বৈঠকত অংশগ্ৰহণ কৰা নাছিল বিৰোধী দলপতিয়ে দেৱব্ৰত শইকীয়াই এই সন্দৰ্ভত মন্তব্য কৰিছে আৰু এই সন্দৰ্ভত মন্তব্য কংগ্ৰেছ বিধায়ক দিগন্ত বৰ্মনৰ চি এল পি বৈঠকত উপস্থিত নথকাক লৈ প্ৰতিক্ৰিয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ কিছু ব্যক্তিগত কাৰণতহে বৈঠকত উপস্থিত নাছিল বুলি তেওঁ মন্তব্য কৰে কংগ্ৰেছৰ আৰু কোনো বিধায়ক সাংসদ বিজেপিত যোৱাৰ তথ্য নাই বুলি অৱগত কৰিছে বিৰোধী দলপতিগৰাকীয়ে দেৱব্ৰত শইকীয়াৰ বাতৰি পৰিৱেশনক লৈ সংবাদ মাধ্যমক দোষাৰোপ কৰিছে বিধায়ক ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰীয়ে বিজেপিৰ বিধায়িনী দলৰ বৈঠকত উপস্থিত নাথাকে কিন্তু সেইবোৰো বাতৰি পৰিৱেশন নকৰে বুলি সংবাদ মাধ্যমক দোষাৰোপ কৰে ৰকিবুল হুছেইনে টংলা ৰেল ষ্টেচনত ঘটিগল শোকাবহ ঘটনা এগৰাকী মানসিকভাৱে প্ৰতিবন্ধী মহিলাক ৰেলৰ সন্মুখৰ পৰা বচাবলৈ গৈ মৃত্যু খাবটি ললে বাবুল দে নামৰ ব্যৱসায়ীজনে বাবুল দে ঘৰ টংলা থানাৰ অন্তৰ্গত কুকুৰাকাটাত আৰু ঘটনাক লৈ অঞ্চলটোত কুপৰচা মিজোৰামত ম্যানমাৰ শৰণাৰ্থী শিবিৰত লাগিছিল ভয়ংকৰ জুই শিবিৰত জুই সূত্ৰপাতৰ পিছতে শৰণাৰ্থীসকলৰ এতিয়া পুনৰ তেওঁলোকক ব্যৱস্থা কৰি দিয়াৰ কিছু ব্যৱস্থা কৰা পদক্ষেপ দেখা গৈছে সৌভাগ্যক্ৰমে হতাহত হোৱা দায়িত্ব ললোঁ ৰাজ্যত হঠাৎ বতৰৰ পৰিৱৰ্তন শীতৰ বিদায়খনত ধুলিকলি পৰিৱেশে ঢাকি ৰাখিলে আৰু বঢ়াই তুলিলে জাৰৰ প্ৰকোপ ধুনিময় পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ এটা বৰষুণৰ আশা দিয়া ৰাজ্যবাসী ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰৰ পৰিৱৰ্তন বৰষুণো আহিল আৰু শীতৰ বিদায়খনত যেন পুনৰ ঘূৰি আহিছে ঠাণ্ডা বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি ৰাজ্যৰ অধিকাংশ জিলাতে বৰষুণৰ সম্ভাৱনা আছে আজিও আৰু ইতিমধ্যে পাহাৰীয়া ডিমা হাছত আৰম্ভ হৈছে কিনকিনীয়া বৰষুণ গুৱাহাটীতো হৈছে বৰষুণ হাফলঙত নিশাৰে পৰা অব্যাহত আছে বৰষুণ ইপিনে পাতলীয়া বৰষুণৰ ফলত শিৱসাগৰৰ ঠায়ে ঠায়ে পুনৰ বিস্তৰ বিধ্বস্ত হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ঠায়ে ঠায়ে বোকাময় হৈ পৰিছে ঘাইপথ ফলত সমস্যাত ভুগিছে কৃষক ৰাইজ বৰষুণৰ ফলত আলু খেতি কুপ্ৰভাৱ পৰা বুলি সদৰি কৰিছে খেতিয়ক সমাজে অসমক বানমুক্ত কৰাৰ লক্ষ্য লৈছে কেন্দ্ৰীয় চৰকাৰে বান ব্যৱস্থাপনা আৰু সীমান্ত অঞ্চলৰ কামৰ বাবে কেন্দ্ৰৰ বৃহৎ পুঁজি 4,100 কোটি টকাৰ পুঁজিত অনুমোদন জনাইছে কেন্দ্ৰ কেবিনেটৰ ঘোষণাৰ পিছতে মুখ্যমন্ত্ৰীয়ে কৰিলে পোষ্ট বান নিয়ন্ত্ৰণ গৰাখহনীয়া ৰোধ নলা নিৰ্মাণকে ধৰি বিভিন্ন বান ব্যৱস্থাপনা কামৰ বাবে 2,940 কোটি টকাৰ ৰাজ্য চৰকাৰসমূহক প্ৰদান কৰিব কেন্দ্ৰই উত্তৰ পূবৰ 8খন ৰাজ্যৰ লগতে পাহাৰীয়া ৰাজ্য হিমাচল প্ৰদেশ উত্তৰাখণ্ড আৰু জম্মু কাশ্মীৰলৈ আগবঢ়োৱা হৈছে পুঁজি ভয় ভাবুকি প্ৰদান অপহৰণৰ অভিযোগত কলিয়াপৰাত গ্ৰেপ্তাৰ কৰা হৈছে আমচোৰ নেতা কেজন যুৱকক ভয় দেখুৱাই আবদ্ধ কৰি থোৱাৰ লগতে 4,00,000 টকা দাবী কৰিছিল কলিয়াবৰৰ বৰখুলীৰ চফিকুল ইছলামে অসামাজিক কাৰ্যত লিপ্ত থকাৰ অভিযোগত কেইমাহমান পূৰ্বে আমচোৰ ছাত্ৰ সংগঠনৰ পৰা অপহৰিত হৈছিল চফিকুল সংখ্যালঘু অঞ্চলত নানা অসামাজিক কাৰ্যত লিপ্ত থকাৰো অভিযোগ উত্থাপন হৈ আছিল চফিকুল ইছলামৰ বিৰুদ্ধে শেহতীয়াকৈ কাঠপৰা অঞ্চলৰ মাকমাদুল ইছলাম নামৰ যুৱকজনক দাবী কৰিছিল 4,00,000 টকা এগৰাকী যুৱতীক লগ কৰিবলৈ আহোঁতে একাংশ মহিলাৰ সহযোগত চফিকুলে আবদ্ধ কৰি থৈছিল মাকমাদুলক এৰাবাৰীত পৰিণত হৈছে এটা ৰাজীৱ ভৱন একালত বাখা বাখা কংগ্ৰেছী নেতাই ভিৰ কৰি থকা এই ৰাজীৱ ভৱনলৈ বৰ্তমান নাহে কোনো তৃণমূল কৰ্মীও বিগত কেইটামান মাহৰ পৰাই জনশূন্য হৈ পৰিছে আৰু বিৰাজ কৰিছে আমগুৰি সমষ্টি গৌৰীসাগৰ ৰাজীৱ ভৱনত নিমাওমাও পৰিৱেশ লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিছে যদিও গৌৰীসাগৰ ৰাজীৱ ভৱনত নাই কোনো উৎসাহ গৌৰীসাগৰ ৰাজীৱ ভৱনৰ চৌহদত থকা একালৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি প্ৰাক্তন মন্ত্ৰী প্ৰয়াত অঞ্জন দত্তৰ প্ৰতিমূৰ্তি আৰু সমাধি ক্ষেত্ৰ আগুৰি ধৰিছে গছ মন লতা অংকিতা দত্তৰ সমৰ্থনত বিজেপিত যোগদান কৰাৰ পিছতে বহু তৃণমূলৰ কৰ্মীয়ে যেন কংগ্ৰেছ শূন্য হৈ পৰিছে একালৰ কংগ্ৰেছৰ দুৰ্গ স্বৰূপে ৰাজীৱ ভৱন কৃষক বিদ্ৰোহৰ মাজতে পুনৰ প্ৰতিবাদী কৃষকৰ মৃত্যু ঘটাৰ পিছত যথেষ্ট প্ৰতিক্ৰিয়া পঞ্জাৱ হাৰিয়ানা সীমান্তত প্ৰাণ হেৰুৱাইছিল এগৰাকী প্ৰতিবাদী যুৱক কৃষকে নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত মৃত্যু ঘটিছিল সুকাৰণ সিং নামৰ 21 বছৰীয়া প্ৰতিবাদী কৃষকজনৰ
ধনৰি হিমন্ত নিৰাপত্তাৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত মূৰত আঘাত পাইছিল শুক্ৰবাৰ নামৰ কৃষকগৰাকী। দুদিন স্থগিত ৰখাৰ পিছত বুধবাৰে পুনৰ আৰম্ভ হৈছে কৃষকৰ প্ৰতিবাদ, কিন্তু পঞ্জাৱ হাৰিয়ানা যুৱ কৃষক কৰ্মীৰ পিছতে শুকুৰবাৰলৈ পুনৰ স্থগিত ৰখা হৈছে কৃষকৰ বিদ্ৰোহ। শেহতীয়াকৈ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হাৰিয়ানাত 23 ফেব্ৰুৱাৰীলৈকে মোবাইল ইণ্টাৰনেট সেৱা বন্ধ কৰা হৈছে, লগতে মেছেজ সেৱা বন্ধ। আনহাতে দেশৰ কৃষকক অন্নদাতা আইচাৰি কেন্দ্ৰীয় চৰকাৰে আলোচনাৰ বাবে সাজু বুলি মন্তব্য কৰিলে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। লোকসভা নিৰ্বাচনত যোৰহাট সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে গৌৰৱ গগৈয়ে। ইতিমধ্যে যোৰহাটত নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে গৌৰৱ গগৈয়ে। পূৰ্বে নগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ যোজাও কৰিছিল। শেহতীয়াকৈ নগাঁও সমষ্টিত প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতৰ বাবে যোৰহাটত প্ৰতিদ্বন্দ্বিতা কৰাৰো আছে সম্ভাৱনা গৌৰৱ গগৈ। ইফালে ৰকিবুল হুছেইনেও ধুবুৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতা নকৰে বুলি মুকলিকৈ মন্তব্য কৰি নগাঁৱৰহে তেওঁ লোকেল বুলি আৰু নগাঁৱৰ পৰাহে টিকট বিচাৰিছিল বুলি মন্তব্য কৰে। আনহাতে বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰদীপ বৰদলৈও প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতত অসন্তুষ্ট হৈ আছে। পূব ছিকিমত হঠাৎ প্ৰচণ্ড তুষাৰপাত, যাৰ বাবে স্তব্ধ হৈ পৰিল জনজীৱন। প্ৰচণ্ড তুষাৰপাতত আবদ্ধ হৈ পৰিছিল 500ৰো অধিক দেশী বিদেশী পৰ্যটক। 21 ফেব্ৰুৱাৰীৰ পৰা পূব ছিকিমৰ নাতুলাত হোৱা প্ৰচণ্ড তুষাৰপাতৰ বাবে পৰ্যটকৰ 175খনৰো অধিক বাহন আবদ্ধ হৈ আছিল। সেনাবাহিনীয়ে উদ্ধাৰ কৰিছে। 0 ডিগ্ৰীৰ তলৰ উষ্ণতাৰ মাজতে পৰ্যটকসকলক উদ্ধাৰ কৰিছে ত্ৰিশক্তি কলছ। ভাৰতীয় সেনাৰ দলে পৰ্যটকসকলক সুৰক্ষিত স্থানলৈ নিয়াৰ লগতে তৎকালীন চিকিৎসা, গৰম সতেজ খাদ্য যোগান ধৰিছে ভাৰতীয় সেনাই। ত্ৰিশক্তি কলছ ভাৰতীয় সেনাৰ দলক প্ৰশংসা কৰিছে উদ্ধাৰ হোৱা পৰ্যটকৰ দলটোৱে। গৰিসাগৰৰ সোণতলী চিকা নৈশ বাছ দুৰ্ঘটনাত পতিত নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমালকৈ নৈশ বাছ প্ৰথমে প্ৰাণৰক্ষে পৰিছিল। 30জনৰো অধিক যাত্ৰীয়ে গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল বাহনখন। দুৰ্ঘটনাত সামান্য পৰিমাণে আহত হৈছে কেইবাগৰাকীও যাত্ৰী। বিয়পৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জগদুৱাৰত ডাম্পাৰে মহতিয়া নিলে এখন স্কুটি। ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ৰাতুল শইকীয়া নামৰ স্কুটি আৰোহীজন। বজাৰৰ পৰা ঘৰলৈ উভতাৰ বাটতে দুৰ্ঘটনাত পতিত। দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে ডাম্পাৰখনে। কংগ্ৰেছৰ নেতা বিধায়ক বিজেপিলৈ যোৱা সন্দৰ্ভত কংগ্ৰেছ বিধায়ক এ কে ৰশ্বিদ আলমৰ প্ৰতিক্ৰিয়া কমলাক্ষেদে প্ৰকাশৰ লগতে একাংশ নেতা বিধায়কক ভয় ভাবুকিৰে বিজেপিত চামিল কৰা চক্ৰান্তৰ অভিযোগ। অসমত চিণ্ডিকেটৰ চৰকাৰ চলা বুলিও কৰিলে অভিযোগ। কমলাক্ষদেৱ পুৰকাষ্ঠক অত্যাচাৰ কৰিছে। দুদিন পূৰ্বে জি এছ টিৰ 42,82 লাখ টকাৰ জাননী দিছিল আৰু তাৰ পিছতে বিধায়কগৰাকীয়ে বিজেপিক সমৰ্থন কৰা বুলি মিশ্ৰ মন্তব্য আগবঢ়ালে ৰশ্বিদ আলমে। অৱশেষত অসমত কংগ্ৰেছ শূন্য নহয়, বৰং বিজেপিহে শূন্য, কাৰণ এসময়ৰ কংগ্ৰেছ বিসম্বাদী নেতাইহে চৰকাৰ চলাইছে বুলি কৰিলে কটাক্ষ ৰশ্বিদ আলমে। দুৰ্নৈত অসম কংগ্ৰেছৰ তত্বাৱধায়ক তথা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক পৃথ্বীৰাজ সাথে এখন দলীয় সভাত অংশগ্ৰহণ কৰিলে। কংগ্ৰেছৰ তত্বাৱধায়কজনে বুথ আৰু মণ্ডল কমিটিৰ সদস্যৰ সৈতে নিৰ্বাচন সন্দৰ্ভত বৈঠকত মিলিত হয় পৃথ্বীৰাজ সাথে। দ্বিতীয় জানতাৰালৈ যেন পৰিণত হৈছে হোজাই জিলাখন। জালত পৰিছে এটাৰ পিছত আনটোকৈ চাইবাৰ অপৰাধৰ সৈতে জড়িত থকা অভিযুক্ত। পুনৰ দবকা আৰক্ষী আৰু পাঠশালা আৰক্ষীৰ অভিযানত কামপুৰৰ পদুমণি গাঁৱৰ পৰা বৰাদ্দ হৈছে চাইবাৰ অপৰাধৰ সৈতে জড়িত কেইবাটাও অভিযুক্ত। চাইবাৰ ক্ৰাইমৰ মূল অভিযুক্ত ধৃত মিনহাজৰ নেতৃত্বত এটা চাইবাৰ অপৰাধী চক্ৰই বজালী জিলাৰ পাঠশালা লগতে আৰক্ষী বজালী পাঠশালা আৰক্ষী থানাৰ অন্তৰ্গত চাউলীয়াবাৰী গাঁৱৰ কনক চন্দ্ৰ দাস নামৰ লোকজনৰ একাউণ্টৰ পৰা যোৱা বছৰ অক্টোবৰ মাহত 3,41,000 টকা হৰলুকি কৰিছিল। ধেমাজিত ড্ৰাগছৰ সৈতে 3জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধেমাজি বাছ আস্থানত এগৰাকী মহিলাৰ পৰা 10টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে। তিনিচুকীয়াৰ শ্ৰীকৃষ্ণ চাহবাগিচাৰ পৰা মহিলাগৰাকীয়ে আনিছিল ড্ৰাগছখিনি। ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা প্ৰফুল্ল পেগু, ৰাজেশ পেগুক গ্ৰেপ্তাৰ কৰিছে ধেমাজি আৰক্ষীয়ে। গোৱালপাৰাৰ বাদুংডুপ্পা কলা কেন্দ্ৰত নাট প্ৰদৰ্শন। ভাৰত ৰং মহোৎসৱৰ 25 বছৰ সম্পূৰ্ণ হোৱাৰ উপলক্ষে নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ অনুৰোধ মৰ্মে বুধবাৰে বিয়লি বাদুংডুপ্পা কলা কেন্দ্ৰই বাসুদেৱ কুটুম কৈবাম নামৰ নাটখন মঞ্চস্থ কৰে। এন এছ চিৰ উদ্যোগত নতুন দিল্লীত যোৱা 1 ফেব্ৰুৱাৰীৰ পৰা 21 দিনীয়া কাৰ্যসূচীৰে জন ভাৰত ৰং নামেৰে নাট মহোৎসৱ অনুষ্ঠিত হৈছে। বাদুংডুপ্পাই নিজস্ব শৈলী আৰু পৰম্পৰা অক্ষুণ্ণ ৰাখি প্ৰাকৃতিক পৰিৱেশৰ মাজতে মাইক বৈদ্যুতিক পোহৰৰ অবিহনে থলুৱা বাদ্যযন্ত্ৰ সহায়ত নাট মঞ্চস্থ কৰে। মহপুৰৰ ছয়দুৱাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত ঘিমৰুজা নিউ এল পি স্কুলে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। যিসময়ত একাংশ চৰকাৰী প্ৰাথমিক বিদ্যালয় নানা সমস্যাৰে জৰ্জৰিত, তেনে সময়তে ঘিমৰুজান স্কুলখনত অতি সুন্দৰভাৱে সকলো দিশৰ পৰা সজাই পৰাই তুলিছে শিক্ষক শিক্ষয়িত্ৰীসকলে। শিক্ষাৰ্থীৰ ইউনিফৰ্ম, খেলনা সামগ্ৰী, শাক পাচলিৰ খেতি, তাবত সুন্দৰ সুন্দৰ ফুল খেতি কৰিছে, লগতে বিদ্যালয়খনৰ আন্তঃগাঁথনি অধিক শক্তিশালী মজবুত কৰি তুলিছে। চৰকাৰী পুঁজিৰ সদব্যৱহাৰৰ লগতে শিক্ষয়িত্ৰীসকলে নিজৰ দৰমহাৰ পৰাও কিছু টকা কেতিয়াবা ব্যয় কৰি হ'লেও আটকধুনীয়াকৈ সজাই পৰাই তুলিছে বিদ্যালয়খন।
বিরোধী নথকা যুজত আমেজ নাথাকে বুলি কংগ্রেসক কটাক্ষ করেছে হাজুর বিধায়িকা সুমন হরিপ্রিয়া লোকসভা নির্বাচনের পিছত কংগ্রেসক কেবল দেখিলে পোৱা যাব মিউজিয়ামতহে বুলি করলে মন্তব্য মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বত হওয়া উন্নয়নমূলক কাম দেখি কংগ্রেসী বিধায়কসকলে বিজেপিলৈ সমর্থন আগবাইছে বুলি করলে মন্তব্য ডিমরিয়ার মালয়বাড়ির কলঙর পারত রঙালাও খেতির এজন কৃষকে গড়ি তুলিছে কেস বিপ্লব লীলা দাস নামের এগারী যুবক কৃষকে প্রায় 20 বিঘার অধিক ভূমিত রঙালাও খেতি করেছে এটা প্রাপ্তির হাঁহি বিঙিছে মুখত রাজ্যের ভিন্ন স্থানের বহিরাজ্য রপ্তানি করা হব এই সমূহ রঙালা সম্পূর্ণ নিজাববীয় প্রচেষ্টার গড়ি তুলেছে এইখান রঙালাও খেতির গোটে পরিবেশ এই রঙালাও বাগিচাল এটাও পড়া নাই এটাও রজাখরিয়া দৃষ্টি এটাও মালয়বাড়ির বরগুলি অঞ্চলের নৈপরিয়া ভূমিত প্রায় সংখ্যক পরিয়ালে বিভিন্ন রবি শস্য উৎপাদন করে আছে হয়েছে স্বাবলম্বী সচিন তেন্ডুলকারে আপলোড করা একটা ভিডিও সম্প্রতি সামাজিক মাধ্যমে যথেষ্ট টোপার লগাইছে মাত্র 24 ঘণ্টার ভিতরে ভিডিওটি শেয়ার হয়েছে অজস্র লোকর মাজত ভিডিওটি দেখা গেছে ক্রিকেটর ভগবান সচিন তেন্ডুলকারে কাশ্মীরের পথত একাংশ স্থানীয় যুবকর সঙ্গে ক্রিকেট খেলে থাকা দৃশ্য উদীয়মান ক্রিকেটার বামসি কৃষ্ণার চমক এটা ওভারত ছটাক ছয় মারি আলোড়নের সৃষ্টি করেছে বামসিয়ে কারণে সি কে নাইডু ট্রফি দমনদীপ সিংর এক ওভার বলত ছটা ছয়কো বায় অন্ধ্রপ্রদেশের বামসি কৃষ্ণার গোসাইগাঁও গরু ভর্তি দুখন বলেরো পিকআপ ভ্যান জব্দ করেছে বলেরো দুখনের পর 10টাক গরু জব্দ করার একটা সরবরাহকারী কো আটক করেছে আরক্ষীয় কার্টনের তলত শুকুয়া আনিছে গরুকেটা অন্ধকারক উজুকলে ঘটনাস্থলীর পলায়ন করলে শহীদুর রহমান নামের একটা সরবরাহকারী আর ইয়ার সঙ্গে বিদায় লোক নমস্কার।